brightest entertainment presents. Rodali, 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 Rodali. Toy tene koi kole na hobo gita. Result ulabole aru keta din ase ki koli turu je kotha thik ase deri nokoribi kintu bhat amar ghorote khabi hi hoy neki hobo tente ahibi bye kak bhat khabole matili orsona gitai phone korisil ta eti ahibo moi bhat khabole koisilu kintu ta na khae hihotor ghorlo henu kunu ba alohi ahibo e bhale holde aji amar bhator logot khabole bihe hekue nai hi tumi tai na jana তাই আমাৰ ঘৰত ভাত খাই খুব ভাল পায় বিশেষকৈ তোমাৰ হাতৰ কচু হাকৰ আঞ্জাখন তাই মাকে হেনু হাকপাত একো ৰান্ধিব নাজানে খালি চিকেন পোলাও বিৰিয়ানি ৰান্ধে এতিয়া তাই মোক কি কলে জানা কি কলে মই যেতিয়া কলো ভাত আমাৰ ঘৰতে খাবি তেতিয়া তাই লগে লগে কলে আজি নোৱাৰিম আজি আমাৰ ঘৰত আলহী আছে কাইলৈ বা পৰহিলৈ ভাত খোৱাকৈ যাম হাই ঐ দেহি ও ৰবি তোক মই কিবা কথা এটা কবলৈহে আহিছিলোঁ পাহৰিয়ে গলো নহয় কি কথানো মনিকা বা রাজুর কথা নেকি মা অ হয় হয় সিহঁত দুটার কথায় সিহঁতর পড়া শুনানো মা মিসাই তুমি সিহঁতর কথা চিন্তা করে আসা মই আছো নহয় মই এই দুটা মাহত সিহঁতর পড়া শুনা ভালকৈ চকু দিছো তুমি চিন্তা নকৰিবা মনিকাই অলপ জোৰ দিলে ফার্স্ট ডিভিজনটো পাবই আৰু রাজুর কথা চিন্তা কৰিব নালাগে মই তাকেহে কব খুজিছো তোর রিজাল্ট ওলোৱাৰ পিছত সিহঁতক তো সিমানকৈ চাবলৈ সময় নাপাবি নহয় তয়োতো আকৌ পঢ়িম বুলি কৈছ পঢ়িম বুলি কৈছো মানে পঢ়িমেই আজিকালি অকল গ্ৰেজুৱেশ্যনটোলৈ বহি থাকিলেই নহয় বুজিছা গীতা আৰু মই ঠিক কৰিছোঁ আমি মেনেজমেণ্ট কোৰ্চটো কৰিম বাৰু মা দেউতা অফিচলৈ গ'ল নেকি হেৰি নহয় আপুনি আজি অফিচলৈ নগ'লে নহয়নে কিয় হঠাৎ তুমি কথাটো সুধিলা যে মোৰ চাকৰিকাল আৰু তিনিটা মাহে আছে তুমি নাজানা জানো সেইকাৰণে মই কৈছোঁ আন মানুহক দেখিছোঁ নহয় অবসৰ লবলৈ এবছৰমান থকাৰে পৰা চাকৰিলৈ এৰা ধৰাকৈ যাবলৈ লয় আপুনি গোটেই চাকৰি জীৱনটোত কিমান ছুটি ল'লে আঙুলিৰ মূৰত হিচাপ কৰিলে ওলাব কিজানি আপোনাৰ লগৰ দত্তই দেখোন সদায় তাকে কৈ হাঁহে শইকীয়াৰ দীঘলীয়া ছুটিটো বাদেই কেজুৱেল লীভো বছৰৰ শেষত থাকিহে যায় হ'ব হ'ব সেইবোৰ তেওঁলোকৰ কথা মোৰ কথা হ'ল যিটো চাকৰি কৰি মই নিজৰ পাটমুঠি মুকুলাইছোঁ সংসাৰখন তৰি আছোঁ সুখে দুখে ল'ৰা ছোৱালীকেইটা ডাঙৰ দীঘল কৰিছোঁ সেই চাকৰিটোক অৱহেলা কৰাটো উচিত বুলি মই নাভাবোঁ তথাপিও ঘৰখনৰ ভিতৰৰ কিছুমান কথা নাই জানো অৰ্চনাই এতিয়া BSc পাছ কৰি কলেজৰ পৰা ওলাব মনিকায়ো সেই হায়াৰ ছেকেণ্ডেৰী দিব ৰাজু দুবছৰৰ পিছতে মেট্ৰিক দিব কিন্তু এই আটাইকেইটাৰ পঢ়া শুনাৰ নামত আপুনি বাৰু জীৱনটোত কিমান সময় খৰচ কৰিলে হিচাপ এটা মোক দিব পাৰিবনে সিহঁতৰ স্কুল কলেজত নাম লগোৱাৰ পৰা টিউচনলৈকে সকলোতে ময়ে মূৰ ঘমাই থাকিব লগা হোৱা নাই জানো হেৰা তুমি দেখিছোঁ বহুদিনৰ মূৰত এটা ডাঙৰ অভিযোগেই তুলিলা এয়া মোৰ অভিযোগ নহয় তেন্তে কি মই জানো ইহঁতকেইটা ডাঙৰ দীঘল হোৱাত মোতকৈ তোমাৰ অৱদান বহুত বেছি মই বোধহয় অফিচৰ কাম কৰিবলৈহে শিকিলোঁ তাৰ বাহিৰে মোৰ সংসাৰখন কেনেকৈ চলিছে ল'ৰা ছোৱালীকেইটা কেনেকৈ ডাঙৰ হৈছে তাৰ খবৰ মই বৰকৈ ৰাখিব পৰা নাই ঠিক আছে আৰু তিনিটা মাহৰ পিছত মই চাকৰিৰ পৰা অৱসৰ পাম তেতিয়া ঘৰখনৰ কাম ল'ৰা ছোৱালীৰ দায়িত্ব মই ল'ম বাৰু তোমাকো মই অৱসৰ দিম তোমাৰ দায়িত্বৰ পৰা হ'বনে মই কিন্তু সেইষাৰ কথা শুনিবলৈকে আজি আপোনাক অফিচ খতি কৰিবলৈ কোৱা নাছিলোঁ তেন্তে আজি কিছুদিনৰ পৰা মোৰ মনত এটা চিন্তাই বাঁহ বান্ধিছে
তাকে আলোচনা কৰিবলৈহে আপোনাক থাকিবলৈ কৈছিলোঁ। কি চিন্তা? আগতেতো তুমি মোক এনেধৰণে কোনোদিন কথা কোৱা নাই। কোৱাচোন কোৱা, কিহৰ চিন্তাত পৰিছা তুমি? মই চিন্তা কৰাৰ কথাটো একে অসাহতে কৈ দিব পৰা হ'লে ইমান কথাৰ অৱতাৰণা কৰিবই নালাগিলহেঁতেন। সময় থাকোঁতেই আমি কিছুমান কথা ভবা ভাল। আপোনাৰো পেঞ্চনৰ সময় হ'ল। ইফালে টকা পইচাৰ ডাঙৰ পুঁজি এটাও আমাৰ নাই, কিন্তু আমাৰ ল'ৰা ছোৱালীকেইটাতো আছে। সিহঁতেই আমাৰ সম্পত্তি নহয় জানো? সিহঁতৰ কথা ভাবিহে মোৰ চকুত টোপনি নোহোৱা হৈছে। কথাবোৰ খুলি নোকোৱা কিয় তুমি? আপোনাক সকলো কথাই চকুত আঙুলি থৈ দেখুৱাব লাগিব। আপোনাৰ পেঞ্চনৰ পিছত আমি আকৌ বোকাখাটৰ ঘৰলৈকে যাব লাগিব। আপুনিতো সেইটো কথা ভাবি ৰাখিছে, কিন্তু গুৱাহাটীখন এৰি থৈ তালৈ গ'লে ল'ৰা ছোৱালীকেইটাৰ ভৱিষ্যত কি হ'ব আপুনি এবাৰ ভাবি চাইছেনে? এতিয়া কথা হ'ল, পাছ কৰি উঠি কৰিম কি? দেউতাৰ চাকৰি শেষ হোৱাৰ পাছত আমি যদি বোকাখাটলৈ গুচি যাওঁ তেন্তে মোৰ কি হ'ব? মোৰ পঢ়া কি ইমানতে ইতি পৰিব নেকি? এতিয়াই তেনেকৈ নাভাবিবিচোন। এতিয়াই নাভাবি কেতিয়া ভাবিম? ইফালে বিজনেছ মেনেজমেণ্ট ইনষ্টিটিউটত দুই এদিনতে এডমিশ্যনৰ ফৰ্ম দিয়া আৰম্ভ কৰিবই। দিলে ফৰ্ম এখন তয়ো আনি থবি। তোমালোকে কথাবোৰ তেনেকৈ ক'লেই নহ'ব। তোমালোকৰ আচল মতলব মই বুজিব পাৰিছোঁ। আমাৰ আকৌ কি মতলবৰ কথা ক'লি তই? আৰু কিছুমান কথা আছে, সিহঁতবোৰৰ কাণত পৰাৰ আগতে তুমি শুনি সঠিক মন্তব্য দিয়াটোহে মই বিচাৰোঁ। কওক কওক, বেছি দীঘলীয়া কৰিলে মোৰ ভাত ঘুমতিটো ভাঙি ফাট মেলিব। ৰদালি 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 ৰদালি। আপুনি কালি নহা দেখি প্ৰথমে মই আচৰিতেই হৈছিলোঁ। পিছত ভাবিলোঁ কিবা অসুখ বিসুখেই হ'ল নেকি। যিহে বতৰ, এনেকুৱা বতৰত প্ৰেছাৰ থকা মানুহৰ কাৰণে বৰ প্ৰব্লেম হয়। তদুপৰি আগদিনা ইনফৰ্ম নকৰাকৈ আপুনি কেতিয়াও লিভু লোৱা নাই। কালি কিয় আহিব নোৱাৰিলোঁ সেই কথা মই আপোনাক বিতংভাৱে ক'লোৱেই দেখোন দত্ত। শুনক শইকীয়া দেউ, আপোনাৰ পৰিবাৰে ঠিক কথাকেই কৈছে। আপুনি ইমান বছৰ গুৱাহাটীতেই থাকি গুৱাহাটীতেই যদি মাটি এডোখৰ কিনি ঘৰ এটাই বনাব নোৱাৰিলে তেনেহ'লে কেনেকৈ হ'ব কওকচোন। এই মই মাটি কিনোতেতো আপোনাক কৈছিলোঁৱেই, কিন্তু আপুনিতো তেতিয়া কথাটো গুৰুত্বই নিদিলে। ইমানবোৰ কথা তেতিয়া মোৰ মনলৈ অহাই নাছিল। ভাবিছিলোঁ পেঞ্চন পালে বোকাখাটৰ পুৰণা ঘৰলৈ গুচি যাম আৰু তাতে গৈ ভাই ককাইকেইটাৰ লগতে থাকিমগৈ। পিছে শইকীয়া দেউ, সময় এতিয়াও আছে। মই আপোনাৰ পৰিবাৰৰ পক্ষতেই ভোট দিছোঁ। আপুনি পেঞ্চনৰ টকাটো যথেষ্টখিনি পাব আৰু ইঞ্চুৰেঞ্চৰ পইচাও ভালেখিনি পাব। প্ৰথমতে আপুনি গুৱাহাটীতে দেখোন মাটি কিনক, তাৰপিছত তাত সৰুকৈ এটা ঘৰ সাজি ভাড়াঘৰটো এৰি দি তাতেই সোমাওক। এৰা, ভাড়াঘৰতো বহুত পইচা দিয়া হ'ল। এতিয়াৰ পৰা আপুনি খা খবৰ কৰি তলে তলে দুখৰ মাটি চাই থাকক। পেঞ্চনৰ টকাখিনি আহিলে সেইখিনি আপুনি কিনিব পাৰিব। বেছিকৈ আপুনি চিন্তা চৰ্চা কৰি নাথাকিব আৰু তেনে কৰিলে এই গুৱাহাটীত আপোনাৰ মাটিঘৰ কিনাই নহ'ব। মা, তুমি ক'ত? মই ইয়াতে আছোঁ। কি হ'ল নতুৰ? মা, তুমি কি ভাবিলা? কি ভাবিলোঁ মানে? মোৰ কিন্তু মেনেজমেণ্ট পঢ়াৰ ইচ্ছা আছিল, এতিয়া তোমালোকৰ কথাই সকলো খেলিমেলি কৰি দিছে। মই এতিয়া কি কৰিম কোৱা? কি কৰিম মানে? আগতে ৰিজাল্টটো দি লওকচোন। শুনা মা, ৰিজাল্টৰ কথা ভাবি মনে মনে ভয় লাগিছে যদিও ভালকৈ পাছ কৰিম বুলি মনত বিশ্বাস এটা আছে। এতিয়া কথা হ'ল, পাছ কৰি উঠি কৰিম কি? দেউতাৰ চাকৰি শেষ হোৱাৰ পাছত আমি যদি বোকাখাটলৈ গুচি যাওঁ তেন্তে মোৰ কি হ'ব? মোৰ পঢ়া কি ইমানতে ইতি পৰিব নেকি? এতিয়াই তেনেকৈ নাভাবিবিচোন। এতিয়াই নাভাবি কেতিয়া ভাবিম? ইফালে বিজনেছ মেনেজমেণ্ট ইনষ্টিটিউটত দুই এদিনতে এডমিশ্যনৰ ফৰ্ম দিয়া আৰম্ভ কৰিবই। দিলে ফৰ্ম এখন তয়ো আনি থবি। তোমালোকে কথাবোৰ তেনেকৈ ক'লেই নহ'ব। তোমালোকৰ আচল মতলব মই বুজিব পাৰিছোঁ। আমাৰ আকৌ কি মতলবৰ কথা ক'লি তই? মই ভালকৈ বুজিছোঁ। দেউতাই পেঞ্চন পালেই আমি গুৱাহাটী এৰি বোকাখাটলৈ গুচি যাম। তাৰপাছত তাত তোমালোকে ভাল দৰা এটা চাই মোক বিয়া পাতি দিবা। লগে লগে তোমালোকৰ জঞ্জাল এটাও আঁতৰিল। কিনো কথাবোৰ কৈছ তই? মই কিন্তু এতিয়াই কৈ থ'লোঁ, বিয়া চিয়াত মোৰ বহিবলৈ ইমান সোনকালে মন নাই। মই আৰু পঢ়িবহে খোজোঁ। তাৰপাছত নিজৰ ভৰিকেইটাৰ ওপৰত থিয় হৈ মণিকা আৰু ৰাজুকো কিবা এটা কৰিবলৈ সুযোগ দিওঁ। দেউতাই আমাৰ কাৰণে যিমানখিনি পাৰে কৰিছে, এতিয়া বাকীখিনি আমি নিজেই কৰিব লাগে বুলি মই ভাবোঁ। এইবোৰ কথাকে কালি মই দিনটো দেউতাৰক ক'লোঁ। দেউতাই পিছে কি ক'লে? কালিতো হানা একোৱে নক'লে। জানই দেখোন, মনৰ ভিতৰতে কথা এটা পাগলি পাগলি সিদ্ধান্ত লওঁতে দেউতাৰৰ সময় লাগে। মই কথাবোৰ ক'লত এতিয়া চিন্তাত পৰিছে।
বোকাখাটত গৈ সোমালে যে তহঁতৰ একো নহ'ব সেইটো কথা অৱশ্যে এতিয়া বুজি পাইছে। হেৰা মহিমা, কি হ'ল? সিদ্ধান্ত এটা ল'লো বুজিছা? কি সিদ্ধান্তনো? অথনিৰে পৰা ক'ব নোৱাৰিলে জানে দেখোন, দিনটো ইটো সিটো কাম কৰি দৌৰি ফুৰাৰ পিছত ৰাতি বিছনাখনৰ ওচৰলৈ অহাৰ লগে লগে ভাগৰে মোক হেঁচা মাৰি ধৰেহি। সেইটো তোমাৰ পুৰণা কথা মহিমা, কিন্তু তাৰ মাজতে কিছুমান দৰকাৰী কথা আমি এইখিনি সময়তে পতা নাই জানো। বাকী সময়ত তুমিও ব্যস্ত থাকা, ইহঁতবোৰো থাকে। আৰু কিছুমান কথা আছে, সিহঁতবোৰৰ কাণত পৰাৰ আগতে তুমি শুনি সঠিক মন্তব্য দিয়াটোহে মই বিচাৰোঁ। কওক কওক, বেছি দীঘলীয়া কৰিলে মোৰ ভাত ঘুমতিটো ভাঙি ফাট মেলিব। এটা কথা কোৱাচোন, আমি বাৰু এই গুৱাহাটীখনত থকা কিমান বছৰ হ'ল? কিনো কথাটো সুধিলে আপুনি? অৰ্চনাৰ এবছৰ হোৱাৰ লগে লগে মোক আপুনি ইয়ালৈ অনা নাছিল জানো? তাইৰ এতিয়া বয়স 22 কুমাল, গতিকে গুৱাহাটীত আমাৰ 21 বছৰ হ'ল। আপুনি জানো তাৰ 4 আগতে অহা নাছিল? তুমি ঠিকেই কৈছা বুজিছা, ইমান দিনৰ পিছত গৈ বোকাখাটত সোমালে আমাৰ যিমান জঞ্জাল হ'ব, তাতকৈ গুৱাহাটীৰ পাহাৰে কুন্দৰে মাটি এটুকুৰা লৈ ঘৰ সাজি থাকিব ল'লে কম জঞ্জাল হ'ব। মইতো তাকেই কৈছিলোঁ, এতিয়া আকৌ ঘূৰাই মোকেই ক'লে যে। অফিচৰ দত্তয়ো তোমাৰ কথা কেনেকৈ ক'লে? দত্ত কামৰ মানুহ, তেওঁ হক কথাকেই কৈছে। সেইকাৰণেতো সিদ্ধান্তটো ল'লোঁ, দত্তই সহায় কৰিম বুলি কৈছে। প্ৰথমতে মাটি এটুকুৰাটো কিনিব লাগিব। দত্তৰ চিনাকি মানুহ এজন আছে, তেওঁকে ক'ব, তেওঁৱে আমাক মাটিৰ সন্ধান দিব। সেয়া দেখিলেনে, সকলো কামৰে এটা সহজ পথ আছেই, তাকে বিচাৰি পোৱাটোহে কথা। গুৱাহাটীৰ খালী মাটি কোন টুকুৰানো দ নহয়, সকলোৱে আৰ্থফিলিং কৰিয়েতো ঘৰ বনাইছে। আৰ্থফিলিং কৰিব নলগা মাটি, তেনেকুৱা মাটিও মোৰ আছে, অলপ ওখ ঠাইত হ'ব। কোনফালে আছে? কাহিলিপাৰা ফালে, নৰকাসুৰ পাহাৰ। নাই নাই নাই, সেইফালে মোক মাটি নালাগে, এই অঞ্চলটোৱে মোৰ বেয়া লগা নাই। কেনেকৈ বেয়া লাগিব ছাৰ, সকলোবিলাক ডাঙৰ ডাঙৰ মানুহ। সৌ যে প্লটটো দেখিছে এজন ডাক্তৰৰ, তাৰ কাষৰ প্লটটো এজন MBI, তেখেতসকলকো এদিন ময়ে মাটিখিনি কিনা দিছিলোঁ। আৰু দুঠাইত মাটি থকা বুলি আপুনি ক'লে নহয়, ব'লকচোন একেবাৰে চাই যাওঁ। আজি দেওবাৰ যেতিয়া মাটিকে চাওঁ, কিনাৰ সিদ্ধান্ত পিছত একেবাৰে ল'ম বাৰু। ৰদালি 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 ছাৰ, এইখিনিয়ে মাটি, ইয়াৰে 1/10 লেচা মালিকে বিক্ৰী কৰিব। মাটিখিনি দেখোন 10, বহুত পুতিব লাগিব যেন পাইছোঁ দেখা। ছাৰ, গুৱাহাটীৰ খালী মাটি কোন টুকুৰানো 10 নহয়, সকলোৱে আৰ্থফিলিং কৰিয়েতো ঘৰ বনাইছে। আৰ্থফিলিং কৰিব নলগা মাটি, তেনেকুৱা মাটিও মোৰ আছে, অলপ ওখ ঠাইত হ'ব। কোনফালে আছে? কাহিলিপাৰা ফালে, নৰকাসুৰ পাহাৰ। নাই নাই নাই, সেইফালে মোক মাটি নালাগে, এই অঞ্চলটোৱে মোৰ বেয়া লগা নাই। কেনেকৈ বেয়া লাগিব ছাৰ, সকলোবিলাক ডাঙৰ ডাঙৰ মানুহ। সৌ যে প্লটটো দেখিছে এজন ডাক্তৰৰ, তাৰ কাষৰ প্লটটো এজন MBI, তেখেতসকলকো এদিন ময়ে মাটিখিনি কিনা দিছিলোঁ। আৰু দুঠাইত মাটি থকা বুলি আপুনি ক'লে নহয়, ব'লকচোন একেবাৰে চাই যাওঁ। আজি দেওবাৰ যেতিয়া মাটিকে চাওঁ, কিনাৰ সিদ্ধান্ত পিছত একেবাৰে ল'ম বাৰু। মোৰ কোনো আপত্তি নাই, আমাৰ কামেই হ'ল কাষ্টমাৰক ছেটিছফাইড কৰা, পছন্দ নহ'লে আমিও আপোনাক জোৰ নকৰোঁ। ব'লক ছাৰ। কওক শইকীয়া দেউ, খবৰ কেনে? কি বুলিনো ক'ম দত্ত, আপোনাৰ হৰেশ্বৰ ডেকাই মোক মাটি দেখুৱাইছেহে দেখুৱাইছে, কিন্তু মোৰহে চকুত লগা নাই। তাৰমানে আপোনাৰ পছন্দ হোৱা নাই? কথাটো ঠিক তেনেকুৱা নহয়, মোৰ পচন্দটো নিৰ্ভৰ কৰে পুঁজিৰ ওপৰতহে। গুৱাহাটীত ইমান মাটিৰ দাম বুলি মই ভবাই নাছিলোঁ। হেৰি, এইখন মহানগৰ নহয় জানো, সকলো মানুহৰে গুৱাহাটীত মাটি এডোখৰ কিনাটো এতিয়া একমাত্ৰ ধ্যান ধাৰণা।
আপুনি দেখা নাই আমাৰ অফিচৰ পিয়ন দিনেশেও সেই পাহাৰৰ ওপৰৰ দখলি মাটি এডোখৰকে কিনি থলে। তাৰমানে গুৱাহাটীত থাকিবলৈ হলে ময়ো এতিয়া তেনেকুৱা কিবা এটা কৰিব লাগিব যেনে পাইছো। নাই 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 নাই, সেই কাম আপুনি মই কৰিব নোৱাৰো। সেই মাটিৰ একেবাৰে নিশ্চয়তা নাই আৰু কষ্টও বহুত। এৰা, সিদ্ধান্তও ললো গুৱাহাটীত থাকিম বুলি। ঘৰত ল'ৰা ছোৱালীয়ে গম পালে কথাটো শুনি সকলোৰে মন ফৰকাল। পৰিবাৰতো কথাই নাই, এতিয়া মাটি আৰু টকাৰ অংকটো নিমিলেহে নিমিলে দত্ত। মিলিব মিলিব, আপুনি একেবাৰে চিন্তা নকৰিব। হেৰি সখ্যা দিওঁ, মানুহ যেনেকৈ বাঢ়িছে গুৱাহাটীখন জানো তেনেকৈ বহল হৈ গৈ থকা নাই। মই হৰেশ্বৰ ডেকাক আপোনাৰ বিষয়ে ভালকৈ বুজাই ক'ম, তেওঁ পাৰিব বুজিছে। তেওঁ বহু মানুহক ইতিমধ্যে মাটি কিনাই দিছে আৰু তেখেতৰ কামেই সেইটো। আপোনাৰ সাহসতে মই আগবাঢ়িছোঁ। চাকৰিটো থাকোঁতে মাটি এটুকুৰা ল'ব পাৰিলে সকাহ পালোহেঁতেন। বেংকত জমা ধন অলপ আছে, লাগিলে তাকে দি মই বাইনাও কৰি থ'ম। ছাৰ, অ ডেকা দেখোন কোনফালে যায়? হে নক'ব আৰু ছাৰ, কাম এটাত এফালে যাব লগা হ'ল। আপোনাৰ দেখি ভাবিলোঁ মাত এষাকে লগাই হয় নেকি? ভালেই কৰিলে ভালেই কৰিলে, ময়ো আপোনাক লগ ধৰিম বুলি ভাবিয়ে আছিলোঁ। বাৰু ডেকা, কওকচোন এই খবৰ কেনে? খবৰ মানে ছাৰ, আপোনাৰ কথামতে মই শইকীয়া ছাৰক তিনিদিনত পাঁচ ঠাইত মাটি দেখুৱালোঁ, পিছে তেখেতৰ পচন্দহে নহ'ল। আচলতে মাটিখিনি পচন্দ নোহোৱা নহয়, কিন্তু দামটোহে বেছি হৈছে নেকি, সেয়েহে আপুনি দেখুওৱা মাটি শইকীয়াৰ পচন্দ হোৱা নাই। কথা তেন্তে সেইটোহে, কিন্তু ছাৰ মোৰ হাতত ইমান সস্তাৰ মাটি নাই, মাটিৰ দাম দিনে দিনে বাঢ়িছেহে। আপোনাকনো কি ক'ম, জানেই দেখোন গুৱাহাটীৰ মাটিৰ কথা। এৰা, এনেকৈ হ'লে তেখেতৰ মাটি কিনা নহ'বগৈ যেন পাইছোঁ। মাটি বাৰী ভাগ্যৰ কথা, কপালত থাকিব লাগিব। বাৰু চাওঁচোন, মোৰ লগতো কেইজনমান আছে, তেওঁলোককো খবৰটো দিওঁ। মই নোৱাৰিলেও তেওঁলোকে দিব পাৰে কি জানি। শইকীয়া ছাৰ মানুহজন বৰ সহজ সৰল, সহায় কৰি দিব পাৰিলে ভালেই পালোহেঁতেন ছাৰ। কাক বিচাৰিছে? এইটো সুধাকৰ শইকীয়া ঘৰ হয়নে? হয়। তেখেত ঘৰত আছেনে বাৰু? আছে। দেউতাক আপুনি ক'ৰ পৰা অহা বুলি কয়? মই গুৱাহাটীৰে, লক্ষ্মীনগৰত থাকোঁ। খুৰাৰ লগত অকণমান কথা আছিল। বাৰু আপুনি বহকচোন। ভাল। দেউতা, অ দেউতা, আপুনি কি কৰি আছেনো? কিয়, কি হ'ল? আপোনাক বিচাৰি ল'ৰা এজন আহিছে। মোক বিচাৰি? অঁ। এই অসমত কোন আহিল? তই সুধগোচোন কিয় বিচাৰিছে। আপোনাকহে বিচাৰিছে, কিবা সোধে মই আকৌ কি উত্তৰ দিম? ল'ৰাজনক মই বাহিৰতে বহিবলৈ দি আহিছোঁ, আপুনিয়ে ওলাই যাওক, মোক মায়ে মাতি আছে। ৰ'দালি ৰ'দালি।